पपी ऐसा क्या? কথাটো বুজা নাই, তোৰ ব্লাড প্ৰেছাৰটো এই মিটাৰটোত মই চাই আছো, শান্তিৰে চাবলৈ দেচোন ৰ। এই তোৰ বুকুৰ ধপধপনিতকৈ মই এইটোহে শুনি আছো। তই কথাটো বুজা নাই, এই যে তই যে মিলত কাম কৰ, তাত যে মেচিনবোৰ চলে, সেইবোৰৰ বিল যে মিটাৰত উঠে তই দেখিছনে নাই? দেখিছো। তইতো মিলত কাম কৰ, তোৰ বডিৰ যিটো মিটাৰৰ বিল সেইটো এইটো মিটাৰত উঠে। কিমান উঠিছে? বেছি উঠা নাই, তই চিন্তা কৰিব নালাগে। পিছে কালিতো তই শনিবাৰে সেই বেতন পাইছিলি, ভোগাটো দিলি নেকি? দুবটল দিলো। দিলি? তেতিয়াহলে এক চিৰিঞ্জ মাল ল'ব লাগিব ৰ। অ বাবু নালাগে, এডাল মই ভয় পাওঁ। হেৰ ভীষ্মই সৰসজ্যাত অতবোৰ সৰৰ খোজ খাব পাৰিলে, তই এই বেজিটোৰ খোজ খাব নোৱাৰ? নোৱাৰিম বাবু, ভীষ্ম নহওঁ নহয়, এই বৈটোকে দি দিয়ক। হয় নেকি? ঠিক আছে, তইতো বগাটো খাইছিলি, এই ৰঙা বৈটো এটাকে খাবি ডেইলি পানীৰ লগত, এইটো লগত নাখাবি আকৌ। পানীত ডুবাই খাম নে? জানো তই টেবলেটটো পানীত ডুবাই খাওঁনে তই ডুবি পেলাই খাওঁ? হ'ব দিয়ক, আহোঁ আৰু বাবু। সেইটো আকৌ ক'লে নিছ? ঘৰত জুখিব লাগিব নহয়, ইয়াত মই বাপেৰ মূৰটো কৰিবলৈ বহি আছো। থ, সোমাব পাৰোনে? অঁ আহা। নয়ন, মই মাতটো ঠিক ধৰিছো দেই। পিছে মইতো বাগানৰ বাহিৰৰ মানুহক চিকিৎসা কৰাটো মোৰ এক্তিয়াৰ ভিতৰত নপৰে, এখেতকতো মই বাগানত আগতে দেখা নাই। তোৰ আলহী নেকি? বাৰু আহিছে যেতিয়া বহকচোন, বহক বহক। বিমুখ নকৰোঁ বাৰু, কওকচোন এতিয়া বেমাৰ কি হৈছে? বেমাৰ ডাঙৰেই, সেইকাৰণে ইয়াত একেবাৰে থকাকে আহিবলগীয়া হৈছে। ৰাম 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 ৰাম, তেনেকুৱা কথা একেবাৰেই নাভাবিব দেই। ইয়াৰ পৰা সেইবোৰ নিয়ম কেতিয়াবাই উঠি গৈছে, তোৰ বাহিৰটো দেখা নাই। মই মানুহটো চাফা কাৰণে মোৰ এই চেম্বাৰটো অলপ চাফা হৈ আছে, আৰু যি চাৰিখন বেড আছে ঈশ্বৰৰ কৃপাত তাত গাহৰিও নুশুৱে, বেয়া পাব নালাগে আকৌ। উপায় নাই নহয়, কৰ্তৃপক্ষই আদেশ দিলে যেতিয়া মন নগ'লেও ইয়াত থাকিবই লাগিব। আদেশ মানে? এইখন চাওক। দিছে, লৈছো, কিন্তু জেনেৰেলি মই মানে বেলেগে ৰেফাৰ কৰা কেছ তেনেকে নাচাওঁ, তথাপি আপুনি ইমান দূৰৰ পৰা। অহ ছাৰ ছাৰ ছাৰ, মোৰ ভুল হৈছে, আপুনি আপুনি বহক ছাৰ, শুভস্য শীঘ্ৰম। আপুনি মানে কোনো ডাক্তৰ নথকা দেখিহে মই চম্ভালি আছিলোঁ। বহক বহক ছাৰ, মোৰ ভুল হৈছে ছাৰ। অহ লওক ছাৰ, মোৰ ভুল হৈছে। একো নাই, তেনেকৈ মানুহক ৰং চাই নেকি?